বুলি কওগে কি বুলি কওগে বলে আর দিশা দেনে রে অপস কার সিন মগ বেছি মাইনে আজি মেগি বনাই আছে রাতি মেগি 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 কে পেকেট বনাইছে হইনো এক পেকেট মাত্র মগ বনাইছে নাই মাইনে মেগি অকলে অকলে খাব এতিয়া মই অলপমান খামাই নাই নাওমান নাওমান খাম দে আও মেগি এইখিনি হল মাইনর আর এইখিনি হল মোর বাও বনাইছে কিন্তু মজা বনাইছে মজা আছে মজা জানা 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 হৈছে কিন্তু বনাবা ন অলপ চলপ কাৰ পৰা আহিছা কাৰ পৰা আহিছা নিজে কাৰ পৰা আহিছা ইফালে মাইনু একদম খাওয়া হয়ে গেল না টেঙা পানি টেঙা পানি মেগি আর মায়েতে কি বানাবে মা শরবত নেমু শরবত মানে শরবত বানাবো তো এটা শরবতে খাম আজি একদম এনে বানাইছো দে এটু ভিডিও একো মানে হেরি নাই আর ভালো হয় না এনে আর মাইনু সবাই বিশ্বাস বিস্তি থাকে না এজন্য বানাইছো ফলে মায়ের ফলে বানাই আছে আমার নেমু শরবত আৰু পিঠা বনোৱাৰ কথা আছে চাওঁ কি হয় মানে আজি খায়ে ৰাখিম মানে তাৰ পাছত এটা খায়ে ৰাখিম এয়া টেঙা পানী আমাৰ ৰেডি মাইনু ইফালে ঘূৰি আছে খাবলৈ আহিছে নাই নাই কি বনাই কেনে লাগিছে মানুহ খাই চখা হৈছি নিমখ মাখা বেছিকৈ দিছে আৰু মই নাই কাই দিছে কোনে হৈছে বেছিকৈ নিমখ কি বুলি কওঁ বোলে আৰু দেনেৰে অপছো কাৰ চিন মোক বেছি এইফালে ৰেডি হৈ গ'ল তো খাই দিওঁ এগিলাচ মজা হৈছে মানুহ এনেই মানে চখা হোৱা বুলি কৈছে আজি নাৰিকল দি কেনে খলা চকলি পিঠা বনাবি ন এইখিনি হ'ল নাৰিকল আৰু গুড়া চাউলৰ গুড়া তো মিক্স কৰি দিব ইয়াতে পানী দি ধুনীয়াকৈ এয়া পানী এইখিনি মিক্স কৰি দিলে হৈ গ'ল এনেকৈ এইখিনি একদম ৰেডি হৈ গ'ল তো এতিয়া তাৱাত বহাব লাগে এইখিনি এয়া হ'ল মিঠাতেল মিঠাতেল দি কেনে বনাব মানে প্ৰথমতে প্ৰথমৰখন মিঠাতেল দিব লাগে তেতিয়া মানে লাগি নধৰে হয়নে মা লাগি নধৰে মানে দিলে আৰু চাউলৰ গুড়াখিনিও একদম ৰেডি ইফালে চাব পাৰে তো এইফালে এইফালে বনিব এতিয়া আমাৰ খলা চাপৰি পিঠা এনেকৈ ঢাকি দিলে হৈ গ'ল এইফালে এখন ৰেডি আমাৰ এতিয়া পিঠা বঢ়িয়া চাব পাৰে নাৰিকলখিনি ওপৰত বঢ়িয়াকৈ মানে ওলাই আছে এই মজা আছে হৈ গ'ল আজি অঁ সেইদিনা খাইছিলোঁ আৰু আজিও খাম মানে পিঠা আমাৰ ৰেডি হৈ গ'ল নেকি চাব পাৰে মোক ইমান নালাগে হৈ যাব নাৰিকলত দিয়া আছিল চিনি হ'লেও ইমান মিঠা নাই খাব পৰা হৈছে আৰু খাব মজা